এই মুহূৰ্তত ছাত্ৰ ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। দেশত ভয়ংকৰ হাৰত বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ। আৰম্ভ হৈছে কোভিডৰ তৃতীয় ঢৌ। নতুনকৈ 50,000 লোক কোভিডত আক্ৰান্ত হৈছে। উল্লেখযোগ্য যে অমিক্ৰনত আক্ৰান্তৰ সংখ্যা ইপিনে 1500 অতিক্ৰম কৰিছে। 31 ডিসেম্বৰ 1 জানুৱাৰীত ভয়ংকৰ হাৰত বৃদ্ধি হ'ল কোভিড। 31 ডিসেম্বৰত আক্ৰান্তৰ সংখ্যা হৈছিল 22,775 জন আৰু অমিক্ৰনত আক্ৰান্তৰ সংখ্যা আছিল 1270 জন আৰু এই সংখ্যা 1 জানুৱাৰীত দ্ৰুত গতিত বৃদ্ধি পালে। কোভিডত আক্ৰান্তৰ সংখ্যা 27,553 বৃদ্ধি পালে। অমিক্ৰনত আক্ৰান্তৰ সংখ্যা 1,525 বৃদ্ধি পালে আৰু এতিয়া উদ্বিগ্নতা প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইপিনে কোভিড আৰু আগন্তুক পৰীক্ষাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। পৰিস্থিতি অনুকূল নহ'লে শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিব, কিন্তু বৰ্তমান সময়ত পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি গ্ৰহণ কৰিছে চৰকাৰে। যদি কিবা কাৰণত অমিক্ৰণ বাঢ়ে তেতিয়ালে স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগে আলাপ আলোচনা কৰি ল'ব। আমি শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগে সমন্বয়েৰে সৈতে কাম কৰিলে আমাৰ পৰীক্ষা পাতি এবাৰ ধুনীয়াকৈ চব হৈ যাব।